নমস্কাৰ, জে আৰ জি ব্লগলৈ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ফিল্ড এছিষ্টেণ্ট পদৰ সম্পৰ্কত। ইতিমধ্যে আপোনালোকে গম পাইছিল যে বসুন্ধৰা 2.0ৰ আণ্ডাৰত প্ৰতিটো ডিষ্ট্ৰিক্টতে ফিল্ড এছিষ্টেণ্টৰ পদত নিযুক্তি দি থকা হৈছে, আৰু এই পদবিলাকৰ বাবে যিহেতু অনলাইন এপ্লিকেশ্যন বা অফলাইন এপ্লিকেশ্যনৰ প্ৰয়োজন নাই, পদসমূহৰ বাবে ৱাক ইন ইণ্টাৰভিউ হয়। এতিয়া এইবাৰ গোলাঘাটত ওলাইছে 22টা পোষ্ট। এই পোষ্টসমূহৰ বাবে আপোনালোকে কোনে কোনে আবেদন কৰিব পাৰিব আৰু কেতিয়া ৱাক ইন ইণ্টাৰভিউ হ'ব সেই সম্পৰ্কত জানি লওক। এতিয়া পোষ্টসমূহৰ সম্পৰ্কত প্ৰথমতে আপোনালোকে চাওক, পোষ্ট নেম ফিল্ড এছিষ্টেণ্ট, টোটেল পোষ্ট হ'ল 22টা, অৰ্গেনাইজেশ্যন বোকাখাত RC, আৰু কোৱালিফিকেশ্যন হ'ল 12 পাষ্ট। এপ্লিকেশ্যন প্ৰচেছ নট এপ্লিকেবল, ইণ্টাৰভিউ টাইপ হ'ব ৱাক ইন ইণ্টাৰভিউ। এই পদসমূহৰ বাবে ইণ্টাৰভিউ হ'ব 21 এপ্ৰিল 2023ত। 21 এপ্ৰিলত মণ্ডল বেৰাকত আপোনালোকৰ ইণ্টাৰভিউ হ'ব, আৰু মণ্ডল বেৰাকটো আছে বোকাখাট ৰেভিনিউ চাৰ্কুলৰ যিটো অফিচ, সেই অফিচৰ অপজিট ছাইডত কি হৈছে, যিটো মণ্ডলৰ অফিচ আছে তাতে ইণ্টাৰভিউ হ'ব। পোষ্ট যিহেতু ফিল্ড এছিষ্টেণ্ট গম পাইছে 22টা পোষ্ট আছে, আৰু বোকাখাট হ'ল চাৰ্কুল, ৰেভিনিউ চাৰ্কুল বোকাখাটত আছে। এডুকেশ্যন কোৱালিফিকেশ্যন 12 পাষ্ট হ'লে আপোনালোকে এপ্লাই কৰিব পাৰে। কম্পিউটাৰ নলেজ কিন্তু কম্পালচৰী, সেইটো আপোনালোকে মন কৰিব। ৰেট হ'ল 13,048 টকা পাৰ মন্থ, আৰু ডিউৰেশ্যন এনগেজমেণ্টৰ 2 মাহ, অনলি 2 মাহৰ বাবে এই পোষ্টবিলাক ওলাইছে। ডেট অফ ইণ্টাৰভিউ হ'ল 21 এপ্ৰিল 2023। 10টাৰ পৰা ইণ্টাৰভিউ হ'ব, গতিকে আপোনালোকে 10-ৰ আগত ইণ্টাৰভিউ স্থানত উপস্থিত হ'ব লাগিব। ভেনু অফ ইণ্টাৰভিউ দ্য মণ্ডল বেৰক, অপজিট অফিচ অফ দ্য চাৰ্কুল অফিচাৰ, বোকাখাট ৰেভিনিউ চাৰ্কুল। ৰিকুৱেয়াৰ্ড ডকুমেণ্টছ চাওক, আপোনালোকে কি কি ডকুমেণ্টছ লৈ যাব। SSLC এণ্ড HS পাছ চাৰ্টিফিকেট লাগিব, SSLC আৰু HS মাৰ্কশ্বীট লাগিব, কম্পিউটাৰ চাৰ্টিফিকেট লাগিব, ID প্ৰুফ এণ্ড এড্ৰেছ প্ৰুফ লাগিব। এইখিনি আপোনালোকে লগত লৈ যাব, মেইন কপিও নিব আৰু এটাষ্টেড কপিও লৈ যাব। এজ লিমিটটো আপোনালোকে চাওক, 18 বছৰৰ পৰা 40 বছৰৰ ভিতৰত হ'লে আপোনালোকে এপ্লাই কৰিব পাৰিব। আপোনালোকে মিছন বসুন্ধৰাৰ আণ্ডাৰত যিটো জিঅ' টেগিং হৈ আছে, সেই জিঅ' টেগিঙৰ কাম কৰিব লাগিব। আজিৰ ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি তথ্য আগবঢ়াইছোঁ। যদি উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।